किशोरी धर्षण कांडक लৈ আজিও অব্যাহত ঢিঙত তীব্র উত্তেজনা চৌদিশে প্রতিবাদ আর প্রতিবাদ আসুর আহ্বানত বন্ধ ঢিং শহর अनुसार मैं कहना चाहता हूँ कि आप लोग सख्ती के साथ काम ले, चाहे DSP हो, चाहे SP हो, चाहे कोई भी मिनिस्टर हो, उसे सावधानी के साथ मत के साथ काम करना चाहिए। आज हमारी बहन बेटियों की इज्जत और लूटी जा रही है, मैं इसके लिए बहुत दुखी हूँ कि हमारी इज्जत और आपकी इज्जत बराबर है। मैं पंडित जी हूँ लेकिन फिर भी मैं आप लोगों से मिला हुआ हूँ, मेरे बोलने में कोई गलती हो गई हो तो क्षमा करिएगा, मैं आप लोगों के साथ तन मन के साथ ही हूँ। जय श्री राम, जय श्री राम, जय श्री राम। व्यावसायिक प्रतिष्ठान लगते जान बहन चलाचल सम्पूर्ण रूपे बंध हो पड़े ढिंगत ঢিঙত আরক্ষীর লগতে CRPF মোতায়েন করা হয়েছে। ইতিমধ্যে সন্দেহজনকভাবে আরক্ষীয়ে দুজনক আটক করে সোধা পোছা অব্যাহত রাখিছে। কি কব মানে ছোৱালীজনী এজনী সৰু ছোৱালীজনীৰ লগত যদি এবো হ'ব পাইছে, আমি যদি কব আমি কেনেকৈ যাম ছোৱালী, আমি মাহঁতৰ গৰ্ভত থাকোঁতে যদি সুৰক্ষা নাছিলোঁ, এতিয়া সেই আৰক্ষীবোৰে কি কৰি আছে, কি ইমান সোপা এজনী ছোৱালী কলকাতাত হৈছে, এতিয়া ঢিং এখন ঢিং নিচিনা এখন টাউনৰ জেগাত যদি হ'ব পাৰিছে, আমাৰ লগত নহ'ব যে সেইটো কোনো কথাই নাই, তাক ফাঁচি জৰি দিব লাগে, সেইটোৱে আমাৰ বাবে অনুৰোধ। যদি পুলিচ প্ৰশাসনে নোৱাৰে তেনেহ'লে আমাক উলিয়াই দিয়ক, আমি কি কৰিব লাগে, আমি কৈম যে ইমান দিনে অত দিনে ইমান হেৰি হ'ল, কোনে কৰিব লাগে, পুলিচ কোনে বহি আছে, একো হেৰি নাইকিয়া, সেইটো কাৰণে আমি কৰিব লাগে, কি কৰিব আচলতে পাৰিলে আমাক উলিয়াই দিয়ক, আমি লগ থাকিম, তই যদি একো কৰিব নোৱাৰে আমাক ক'ব লাগে, পাব্লিক পাব্লিক উলিয়াই দিব লাগে, এইবোৰে জীয়াই থকা কোনো ৰাইট নাইকিয়া, চৰকাৰে ইয়াৰ ওপৰত উচিত শাস্তি দিব লাগে, পাব্লিকৰ হাতত দিব লাগে উঠাই পেলাই, এখন গাঁও অঞ্চলতে এনেকুৱা হ'ব পাৰিছে, তেনেহ'লে বেলেগত আৰু আমি কি কোন কোনফালে যাম, ক'তো যাব নোৱাৰো, আমাক ডাইৰেক্ট পাব্লিকৰ হাতত দিয়ক সিহঁতক, আৰু পুলিচে একশ্যন পিছত যি লৈ ল'ব, আগত পাব্লিকৰ হাতত দিয়ক, পাব্লিকে একশ্যন লোৱাৰ পিছত পুলিচে যি কৰে কৰিব পাৰে, আৰু পাব্লিকক দিব লাগে, প্ৰতিজন ছোৱালী এতিয়া গা চলি আছে, এনেকুৱা ঘটনা আমাৰ অসমত গোটেই ইণ্ডিয়াত কিমান হৈ থাকিব, আৰু এনেকৈ যদি আমি এটা যদি কোনো ষ্টেপ ল'ব নোৱাৰোঁ ভাল, তেনেহ'লে এনেকুৱা হাজাৰ হাজাৰ কেছ আৰু হৈ থাকিব, ছোৱালী বলিদান হব লাগিব, এইবোৰৰ কাৰণে আমি কতো যাব নোৱাৰো, নিজৰ ঘৰতো আমি শাস্তি নাপাওঁ, থাকিব ভালকে নাপাওঁ, টিউচনলৈ আহোঁতেও তাই পৰিছে, এইবোৰ এনেকুৱা কেনেকুৱা হৈ থাকিব, আৰু ইমান সৰু 14 ইয়াৰ্ছৰ ছোৱালী এজনী বতৰৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট অসম টুডে।